Hello students, মই Bhaswati Baruah আৰু মই তোমালোকক আজি The Road Not Taken নামৰ যিটো poem সেই poemটো মই বুজাম আৰু The Road Not Taken যিটো poem সেই poemটো actually আমাৰ first poem হয় আমাৰ syllabusৰ প্ৰথমটো poem আৰু এই poemটো লিখিছে ৰবাৰ্ট ফ্ৰষ্ট নামৰ এজন আমেৰিকান poet আৰু ৰবাৰ্ট ফ্ৰষ্ট এজন এনেকুৱা এজন ৰাইটাৰ বা poet তেওঁ poet এনেকুৱা ধৰণৰ হয় তেওঁৰ লিখনিবোৰ খুব সহজ হয় কিন্তু খুব মিনিংফুল হয় আৰু লগতে কিছুমান দৈনন্দিন ঘটি থকা কিছুমান ঘটনাৰ ওপৰত মানে ধৰা যিবিলাক ঘটি থাকে তেওঁ এক্সপেৰিয়েন্স কৰে সেইবিলাক ঘটনাৰ ওপৰত খুব ধুনীয়াকে সুন্দৰকে সিম্পলকে লিখে কিন্তু খুব মিনিংফুল হয় এতিয়া আমি ষ্টাৰ্ট কৰিম আমাৰ পয়েমটো পয়েমটোত কি কৈছে আমি গম পাম আৰু শেষত কি বুজিলো হেতু কম মই প্ৰথম স্ট্যান্ডাৰটোৰ পৰা ষ্টাৰ্ট কৰিছো Two roads diverged in a yellow wood, and sorry I could not travel both. And be one traveler, long I stood, and looked down one as far as I could, to where it bent in the undergrowth. তো কি কৈছে যে two roads diverged in a yellow wood, মানে দুটা ৰাস্তা আছিলে যোনটো দুফালে ভাগ হৈ গৈছিলে মানে তেওঁ এনেকুৱা এডোখৰ জেগাত ৰখি আছিলে য'ৰ পৰা তেওঁ দুটা ৰাস্তা দেখি আছিলে আৰু দুইটা ৰাস্তা কি হৈছিলে য়েল্লো উডছ মানে ইয়াতে কি কৈছে যে হালধীয়া গছ পাতেৰে গোটেই ৰাস্তাটো ভৰ্তি হৈ আছিলে বা মানে জংঘলবোৰ হালধীয়া হৈ আছিলে কিয় কাৰণ অটম সিজন ষ্টাৰ্ট হৈছিলে And sorry I could not travel both আৰু তেওঁ কৈছে যে সৰি মই দুইটা ৰাস্তা একেটা সময়তে যাব নোৱাৰো দুটা ৰাস্তাৰে And be one traveler long I stood তো কি ক'লে মই যেহেতুকে এটা ৰাস্তাৰে যাব লাগিব তো মই কি কৰিলো সেইখিনিতে বহুত দেৰি ৰখি চালো and looked down one as far as I could কি কৰিলো যে মই কিমান দূৰলে চাব পাৰো কিমান দূৰলে যায় মোৰ চকুৱে কিমানখিনি দূৰলে ঢুকি পায় সিমানখিনি দূৰলে মই চালো to where it bent in the undergrowth আৰু এনেকুৱা এটা সময়লৈকে দুইটা ৰাস্তা চালো এনেকুৱা এটা পৰ্যায়লৈকে চালো য'ত কি হয় ৰাস্তাগিটা মানে দেখা নোপোৱা হৈ যায় সেই ৰাস্তা দুটা সিমানখিনি পৰ্যায়লৈকে মই সিমানখিনি ডিসটেন্সলৈকে চালো then took the other just as fair and having perhaps the better claim because it was grassy and wanted wear তো তাৰ পিছত কি কৈছে যে মই প্ৰথম ৰাস্তাটো নললো ইয়াতে then took the other just as fair মানে কৈছে যে মই প্ৰথম ৰাস্তাটো নললো মই সেকেন্ড ৰাস্তাটো ললো আৰু সেই ৰাস্তাটো মোৰ হিচাপে মই ধৰি ললো কিয় ধৰি ললো কাৰণ হেতু পুৰা গ্ৰাছেৰে ভৰ্তি হৈ আছিল আৰু তাতে কোনো মানুহ অহা নাই বুলি কৈছে সেই ৰাস্তাটোৰে খুব কম মানুহে গৈছে কোনো মানুহৰ যোৱাৰ চিন নাই though as for that the passing there had warned them really about the same তো কি কৈছে যে যদিও সেই ৰাস্তা দুটা মানে বেলেগ হয় কিন্তু কোনো এটা ৰাস্তাই কি আছিল সহজ নাছিল দুইটা ৰাস্তাই কি আছিল কঠিন আছিল মানে এনেকুৱা নহয় যে দুইটা ৰাস্তা এটা ওয়ার্ন মানে একচুয়ালি কি হৈ যায় খুব মানে বেয়া হৈ যোৱা বা খুব টায়ার্ড হৈ যোৱা তো এটা কি কৈছে যে দুইটা ৰাস্তাই সহজ ৰাস্তা নাছিল দুইটা ৰাস্তাই বিৰাট কঠিন ৰাস্তা আছিল কিন্তু মই কি কৰিলো মই সেকেন্ড ৰাস্তাটো ললো কিয় তাতে ৰাস্তাটো কি হৈ আছিল গ্ৰাসি হৈ আছিল মানে গ্ৰাছেৰে ভৰ্তি হৈছে ঘাঁহনি বেছি আছিল ঘাঁহনি আৰু সেই ৰাস্তাটোৰে হয়তো মানুহ কমকে গৈছে আৰু কমকে যোৱা ৰাস্তাটোহে মোৰ ভাল লাগিছে এটো কাৰণে মই কমকে যোৱা ৰাস্তাটো চুজ কৰিলো And both that morning equally lay in leaves no step had trodden black. কি কৈছে যে সেই ৰাতিপুৱাটো দুইটা ৰাস্তা দেখিবলৈ কিন্তু প্ৰায় একেই নিচিনাই হৈ আছিল কিয় কাৰণ দুইটা ৰাস্তাতে তেতিয়ালৈকে কোনো মানুহে যোৱাৰ চিন নাছিল এনেকে কৈছে I kept the first for another day তাৰপিছত ক'লে যে মই first for another day মানে হৈছে যে মই প্ৰথম ৰাস্তাটো বেলেগ এদিনৰ কাৰণে থৈ দিছো কৈছে যে মই সেই ৰাস্তাটো বেলেগ এদিনৰ কাৰণে থৈ দিছো আজি মই সেই ৰাস্তাটোৰে নাযাওঁ yet knowing how way leads on to way আৰু yet knowing how way leads on to way I doubted if I should ever come back তো কৈছে যে আকৌ মই মানে জানো যে এই দুইটা ৰাস্তা কোনফালে যাব বা কোনটো ৰাস্তাত পাবগে
ষ্টিল মই ডাউট কৰোঁ যে মই আকৌ একেটা ৰাস্তাতে ঘূৰি অহাটো ভাল হ'বনে নহয়, বা আকৌ ঘূৰি আহি মই আকৌ নতুনকৈ ট্ৰেভেল কৰাটো ভাল হ'বনে নহয়, তেনেকৈ কৈছে। Shall I be telling this with a sigh somewhere ages and ages hence? তো কৈছে যে I shall be telling this with a sigh somewhere ages and ages hence. তাৰপিছত কৈছে যে কেতিয়াবা হয়তো মই বহুত বছৰ পিছত, ages and ages hence মানে বহুত বছৰ মূৰত মই কেতিয়াবা হয়তো কাৰোবাৰ আগত মানে এটা দুখ বা হেৰিয়াত হয়তো ক'ব পাৰোঁ এই ৰাস্তাটোৰ কথা, দুখতো হয়তো ক'ব পাৰোঁ, ঠিক নাই। Two roads diverged in a wood and I took the one less traveled by. দুটা ৰাস্তা গৈছিলে, দুটা ৰাস্তাৰে কি হৈছিলে, মই দুটা ৰাস্তা আছিলে, দুটা ৰাস্তাৰ ভিতৰত মই এনেকুৱা এটা ৰাস্তাত ল'লোঁ যোনটো ৰাস্তা নেকি খুব কম মানুহে গৈছিলে। চ' মই যিটো ৰাস্তাত বেছি মানুহ গৈছিলে সেই ৰাস্তাটো লোৱা নাছিলোঁ। And that has made all the difference. আৰু হয়তো চাগে যিটো কম মানুহ যোৱা যিটো ৰাস্তা, সেই ৰাস্তাটো মই চুজ কৰাৰ কাৰণে বা সেই ৰাস্তাটোৰে মই যোৱাৰ কাৰণে কি হ'ল, হয়তো এনেকুৱা হ'ব পাৰে যে মোৰ লাইফটো বেলেগ এটা চেঞ্জ হৈ গ'ল। তো এই কথাখিনি কৈছে যে কিবা কাৰণত হয়তো মই দুখত ইন ফিউচাৰ হয়তো কেতিয়াবা কাৰোবাক খুব দুখত মই হয়তো ক'বও পাৰোঁ যে মই এনেকুৱা এটা ৰাস্তা চুজ কৰিলোঁ, এনেকুৱা এটা ৰাস্তাহে মই ল'লোঁ। কিন্তু কৈছে যে মই পুতুককৈ কিন্তু হ'লেও মই ছেকেণ্ড ৰাস্তাটোহে ল'ম যিটো ৰাস্তাত নেকি কোনো মানুহ যোৱা নাই বা খুব কম মানুহে সেই ৰাস্তাটোৰে গৈছে। আৰু পয়েমটো কি লিখিছে, কোনে লিখিছে, ৰবাৰ্ট ফ্ৰষ্টে লিখিছে। আৰু তেওঁ এই পয়েমটোত একচুৱেলি ৰাস্তাটোৰ কথা যদিও কৈছে, ৰাস্তাটোৰ কথা ক'লেও তেওঁ কি বুজাব গৈছে যে আমি লাইফত যিমানবোৰ ডিচিশ্যনছ লওঁ, যিমানবোৰ আমি চইচেছ কৰোঁ, বোলে আজি মই আৰ্টছ নপঢ়ি ছায়েন্স পঢ়িম, ছায়েন্স নপঢ়ি মই আৰ্টছ পঢ়িম, বা বেলেগ বেলেগ ধৰণৰ যিকোনো লাইফৰ ডিচিশ্যন, বোলে মই বেলেগ ঠাইত পঢ়িম বা মই ইয়াতে পঢ়িম, এনেকুৱা ধৰণৰ কিছুমান লাইফৰ ডিচিশ্যন। তো কি হয় মানুহৰ যে কেতিয়াবা হয়তো আমি এনেকুৱা কৰোঁ যে যিটো ৰাস্তাত নেকি খুব কম মানুহে যায়, খুব কম মানুহে তেনেকুৱা এটা চইচ কৰে, যে খুব কম মানুহে এনেকুৱা এটা বস্তু চুজ কৰে, তো তেনেকুৱা এটা হয়তো আমি চুজ কৰি দিব পাৰোঁ। কিন্তু সেইটোৱে হয়তো কেতিয়াবা আমাৰ ভাল হ'বও পাৰে, কেতিয়াবা আমাৰ নহ'বও পাৰে। তো আমি সেইটো ডাউটফুল, আমি নাজানো যে আমাৰ কি হ'ব নেক্সট। এই ডিচিশ্যনটো যদি আমি লওঁ, কিন্তু মোৰ মনে কৈছে যে মই এইফালেহে যাব লাগে। ছাপ'জ মই ধৰি ল'লোঁ যে আমি আৰ্টছ আৰু ছায়েন্সত আমাৰ দুটা ষ্ট্ৰীম আছে, আৰু মোৰ যাবলৈ মন ছায়েন্সত, কিন্তু মই ল'লোঁ আৰ্টছ আৰু ছায়েন্স দুটা ষ্ট্ৰীম আছে। তো মই কি কৰিলোঁ, আৰ্টছত গ'লোঁ। তো মোক ঘৰে কৈ আছিলে যে তুমি ছায়েন্সত যোৱা, কিন্তু মই আৰ্টছহে ভাল পাওঁ। তো তেওঁৰ এনেকুৱা হৈছে যে আৰ্টছ আৰু ছায়েন্স ধৰি লওক দুটা ৰাস্তা। তো তেওঁ কি কৰিছে, ছায়েন্স বহুতে লয়, তেওঁ ছায়েন্সটোত নগ'লে, তেওঁ কি কৰিলে, আৰ্টছত গ'ল। তেতিয়া হয়তো ইন ফিউচাৰ তেওঁৰ সেই আৰ্টছ লোৱাৰ কাৰণে হয়তো কেতিয়াবা তেওঁ দুখ লাগিবও পাৰে, তেওঁ নাজানে যে ইন ফিউচাৰ কি হ'ব, কিন্তু হ'লেও তেওঁ কি কৰিব খুজিছে, তেওঁ আৰ্টছৰ ৰাস্তাটোহে ল'ব খুজিছে। তো এইটো আৰ্টছ এণ্ড ছায়েন্স ইজ টোটেলি মানে এনেকুৱা হয় যে এটা সৰু এক্সাম্পল, কিন্তু ৰিয়েল লাইফত তেনেকুৱা বহুত ধৰণৰ আমাৰ চইচেছ আহে বা ডিচিশ্যনছ ল'বলগীয়া হয়, যোনটোৱে কি কৰে, হয়তো আমি খুব কম মানুহে লোৱা ডিচিশ্যন, খুব মানে তেনেকুৱা ডিচিশ্যনবোৰ পুতুককৈ মানুহে নলয়, তেনেকুৱা টাইপৰ ডিচিশ্যন এটা হয়তো আমি ল'ব পাৰোঁ, কিন্তু সেইটো বস্তুৱে হয়তো ইন ফিউচাৰ আমাক কি কৰিব পাৰে, হেপ্পিও কৰিব পাৰে, আৰু নহ'লে কেতিয়াবা ছেডো কৰিব পাৰে। তো আমি নিজেও নাজানো যে আমি এই ডিচিশ্যনটোৱে আমাক কি কৰিব, কি নকৰিব, আমি ডাউটফুল। তো তেনেকুৱা ধৰণৰ কথা এটাকে কি কৈছে, দি ৰোড নট টেকেন যিটো পয়েম, সেই পয়েমটোত ৰবাৰ্ট ফ্ৰষ্টে আমাক ক'বলৈ চেষ্টা কৰিছে, আৰু তেওঁ এজন আমেৰিকান পয়েট। চ' আমাৰ দি ৰোড নট টেকেন পয়েমটো এইখিনিতে শেষ হ'ল, আৰু আমি আকৌ লগ পাম নেক্সট এটা বেলেগ লেচন লৈ। তেতিয়ালৈকে সকলোৱে সুখী থাকা, ভালে থাকা, ঘৰতে থাকা।